বেয়া নাপাব, আমি সেই ফটোখন দেখুৱাব নোৱাৰোঁ, কিন্তু অসমৰ সাম্প্ৰতিক পৰিস্থিতি কেনে সেয়া বুজিবলৈ এখন ফটোৱেই যথেষ্ট। কিন্তু মিয়া বিৰোধিতাত উন্মাদ হৈ পৰা লোকসকলে নিজকে সোধকচোন, আমি সঁচাকৈ অমানুহ হৈ গ'লো নেকি? কিন্তু অসমত এতিয়াই প্ৰথম উচ্ছেদ হোৱা নাই, বিমলা প্ৰসাদ চলিহাৰ কাৰ্যকালৰ পৰাই অসমত উচ্ছেদ চলিয়েই আছে, কিন্তু তেতিয়া পৰিস্থিতি ইমান শোচনীয় হোৱা নাছিল। বেদখলকাৰী নহয়, শৰণাৰ্থীৰ প্ৰতিও কোমল আছিল তাহানিৰ নেতা। 1964 চনৰ কথাকে শুনক, তেতিয়াৰ মুখ্যমন্ত্ৰী বিমলা প্ৰসাদ চলিহাই সীমান্ত পৰিদৰ্শন কৰিবলৈ গৈ দেখিলে ধুবুৰীৰ ছত্ৰশালৰ ওচৰত আৰক্ষীয়ে দেশৰ পৰা বহিষ্কাৰৰ বাবে শতাধিক লোকক বহুৱাই থৈছে। কিন্তু 3-4 দিন বন্দী হৈ থকা লোকসকলে একো খাবলৈ পোৱা নাই, কান্দি কান্দি ভোকত ভাগৰি পৰিছিল শিশু। তেতিয়াৰ ধুবুৰীৰ SP হিৰণ্য ভট্টাচাৰ্যক চলিহাই সুধিলে তেওঁলোকৰ বাবে আহাৰৰ ব্যৱস্থা কিয় নাই। SPয়ে কৈ দিলে পইচা নাই। লগে লগেই কিন্তু গৰজি উঠিল মুখ্যমন্ত্ৰী চলিহা। তেওঁ ক'লে, এইসকল অনুপ্ৰৱেশকাৰী হ'ব পাৰে, কিন্তু ইহঁতো মানুহ, যাওক আপুনি আহাৰৰ ব্যৱস্থা কৰক, পইচা মই দিম। তাৰপাছত সকলোকে খাদ্য পৰিৱেশন কৰা হ'ল। ছত্ৰশালৰ গান্ধীবাদী নেতা দ্বিজেন্দ্ৰ চক্ৰৱৰ্তীৰ ঘৰত বহি পৰিস্থিতি নিজেই তদাৰক কৰিলে চলিহাই। কিন্তু এতিয়া সেই দিন নাই। ভাবকচোন, আমি বাৰু অমানুহ হৈ গ'লো নেকি? News Desk Report, Barta.